নমস্কাৰ মই মাস্তানা আৰু মোৰ চেনেল মাস্তানাজ কালেকশ্যনৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু থাম্বনেইলটো চাই আপোনালোকে নিশ্চয় অকমান হ'লে আইডিয়া কৰিব পাৰিছে যে আজি ভিডিঅ'টো অকমান বিশেষ হ'ব গৈছে জুৱেলাৰীৰ লগতে কিবা এটা বিশেষ হ'ব গৈছে এই বিশেষটো হৈছে আজি কালেকশ্যন দেখুৱাম তাৰ মাজতে অকমান মোৰ লগতে আৰু আন কেইগৰাকীমান আমাৰ উঠি অহা মহিলা ছোৱালীক আগবঢ়াই নিয়াত অকমান মই চিন্তা কৰিছোঁ আৰু আপোনালোকে সহযোগ কৰিব আপোনালোক সহযোগ কৰিলেহে হ'ব কথাটো হৈছে কাৰণ যেতিয়া আমি স্মল বিজনেছ এটা ষ্টাৰ্ট কৰোঁ হেতু বহুত ষ্ট্ৰাগল কৰিব লাগে আৰু সেইখিনি পৰ্যায় এটা সময়ত মই কৰি আহিছোঁ আৰু আজি বহুত নহলেও এখোজলৈও আগবাঢ়িব পাৰিছোঁ কেৱল মাত্ৰ আপোনালোকৰ বাবে আপোনালোকে ইমানখিনি মৰম আৰু মোক বিশ্বাস কৰাৰ বাবেহে আজি মই এইখিনি কৰিব পাৰিছোঁ সেইকাৰণে মই ভাবিছোঁ মোৰ দৰে যিসকল ঘৰত থাকি কাম কৰি আছে বা মেকআপ আৰ্টিষ্ট হওক বা নিজৰে এটা ইউটিউব চেনেল আছে বা যিসকলে হেণ্ডমেড কামবোৰ কৰি আছে আজিকালি দেখিছোঁ বহুত কাম কৰি আছে হেণ্ডমেড ধুনীয়া ধুনীয়া কামবোৰ কৰি আছে তেওঁলোক বহুতে অলৰেডি আগবাঢ়ি গৈছে কিন্তু বহুতে এনেকুৱা হৈছে এটা সুবিধা পোৱা নাই সুযোগ এটা পোৱা নাই কাৰণে তেওঁলোকৰ মাজতে কামখিনি ৰৈ আছে সেইকাৰণে মই ভাবিছোঁ যিসকলে অলৰেডি মোৰ ভিডিঅ' চাই তেওঁলোকেতো কমেণ্ট কৰে আপোনালোকৰ মাজত যদি তেনেকুৱা প্ৰতিভা আছে তেতিয়াহ'লে আপোনালোকেও তেনেকুৱা কামবোৰ কৰিব পাৰে ফেচবুক আজিকালি সোশ্যাল মিডিয়াটো ইমানখিনি পাৱাৰ আহি গৈছে যে আমি অকল ৰিলছবোৰ চাই থকাতকৈ যদি আমাৰ নিজৰ কামবোৰো আমি সোশ্যাল মিডিয়াৰ জৰিয়তে আনক দেখুৱাব পাৰোঁ তেতিয়াহ'লে নিজৰ লগতে কিবা এটা আমি আৰ্ণ কৰিব পাৰোঁ বা আৰ্ণ কৰাটো নহয় নিজৰ ভাল লাগে তেনেকুৱা কামবোৰ কৰি সেইকাৰণে ভিডিঅ'টোত অকমান দেৰি হ'ব কথাখিনি কোৱাৰ কাৰণে আপোনালোকে বৰ নহ'ব কেৱল মই আপোনালোকৰ কাৰণেহে কামখিনি কৰিব কথাখিনি কৈছোঁ আপোনালোকক সহায় কৰিব পাৰোঁ সেইটো মই ক'ব নোৱাৰোঁ কিন্তু মই ভাবিছোঁ যে যিসকলৰ পেজ আছে যিসকলে অলৰেডি কাম কৰি আছে স্মল বিজনেছ ষ্টাৰ্ট কৰি আছে ফেচবুক ইনষ্টাত আপোনালোকে বস্তুসমূহ শ্বেয়াৰ কৰি আছে বা দি আছে ষ্ট্ৰাগল কৰি আছে তেওঁলোকৰ এটা কাম কৰিব পাৰে মোৰ যি ভিডিঅ'টোত কমেণ্ট কৰিব পাৰে আপোনালোকৰ নিজৰ নাম ঠিকনা আৰু আপোনাৰ চেনেলৰ লিংকটো দি দিব পাৰে বহু নহলেও যিহেতু মই কোনো প্ৰমোশন কৰিব পৰা নহয় সেইখিনি যোগ্য মই নহয় নহয় কিবা কৰিব পাৰে আপোনালোকৰ মাজত সেইখিনি টেলেন্ট আছে আৰু যিসকলে মই ক'লোৱে চেনেল আছে ইউটিউব চেনেল যদি কাৰোবাৰ আছে সেইসকলেও আপোনালোকৰ চেনেলৰ লিংকটো দিব পাৰে কেনেকুৱা ধৰণৰ ভিডিঅ' বনায় সেইটো লিখি দিব তাৰ উপৰিও যিসকলে স্মল বিজনেছ কৰি আছে নাইবা কোনোবা যদি মেকআপ আৰ্টিষ্ট হয় তেওঁলোক কোন জেগাৰ হয় জনাব পাৰে ঠিক তেনেকুৱা হোম বেকাৰ হয় হোম বেকাৰ অনলাইন পঠাই দিব আপোনালোকে নোৱাৰিব কিন্তু আপোনালোকৰ জেগাটোৰ সৈতে নামটো হৈ দিলে আপোনাৰ ডিষ্ট্ৰিক্টটোৰ এটলিষ্ট ডিষ্ট্ৰিক্টৰ মানুহখিনি আপোনাৰ ওচৰত যাব কাৰণে চেষ্টা কৰিব এটা সৰু প্ৰচেষ্টা মোৰ লগতে আন দহগৰাকীও আগবাঢ়ি যোৱা আশা কৰোঁ আপোনালোকে পৰিকল্পনাটো ভাল পাইছে গতিকে মোৰ কমেণ্ট বক্সত আপোনালোকে নিজৰ যিখিনি পেজ হওক যি হওক আপোনালোকে কমেণ্টত জনাব এগৰাকীৰ লগত আন দহগৰাকীও আপোনাৰ কমেণ্টটো চোৱাৰ লগতে বহুত নহলে কিবা এটা বেনিফিট হ'ব বুলি মই এটো আশা কৰিছোঁ কাৰণ বহুতে মোক খুদি থাকে যে বা মোৰ চেনেলটো অকমান প্ৰমোশন কৰি দিও বা মই মোক এটা প্ৰডাক্ট বনা আপুনি জনাই দিও সবৰে কথা ক'ব কাৰণে পসিবল নহয় মই সেইকাৰণে ভাবিছোঁ ইমানবোৰ কৈ আছে যদি মোৰ লগত আৰু তেওঁলোকে আগবাঢ়ি যাওক সেইকাৰণে মই একেলগে এই সুবিধাটো দিছোঁ আপোনালোকে এই সুবিধাটো লওক কমেণ্টত নিজৰ কাম যদি সোশ্যাল মিডিয়াত কাম কৰি আছে সোশ্যাল মিডিয়াৰ লিংক গোটেইখিনি দি দিব আপোনাৰ লগতে আৰু মোৰ যিখিনি ভিউৱাৰ আহিব তেওঁলোকেও আপোনালোকৰ কমেণ্টটো চাব এবাৰ হ'লে আপোনাৰ চেনেলটো আপোনাৰ পেজটো ভিজিট কৰিব ঠিক আছে মই যিমান পাৰোঁ আপোনালোকক বুজাবৰ কাৰণে চেষ্টা কৰিছোঁ কেনেকুৱা ধৰণৰ কি হ'ব আপোনালোকে সেই সুযোগটো ল'ব আৰু আপোনালোকে ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰক আপুনি যদি ভিডিঅ'টো পাইছে আপোনাৰ নিচিনা আৰু দহগৰাকী আছে যে তেওঁলোকে এই কামটো বুজি পোৱা নাই বা তেওঁলোকে ভিডিঅ'টো চোৱাই নাই আপোনালোকে যদি শ্বেয়াৰ কৰে তেওঁলোকৰো সুবিধা হ'ব সেইকাৰণে আজি ভিডিঅ'টো আপোনালোকে যিমান পাৰে শ্বেয়াৰ কৰিব আপোনালোকৰ 5 মিনিট সময় এটা মই এইখিনি কথা কৈ ল'লোঁ বা যিসকলে এই ভিডিঅ'টোৰ এইখিনিলৈ কোনো প্ৰয়োজন নাই বুলি ভাবে তেতিয়ালে ভিডিঅ'খিনি এইখিনি স্কিপ কৰিব পাৰে নেক্সট মই জুৱেলাৰী কালেকশ্যনসমূহ দেখুৱাবৰ কাৰণে ষ্টাৰ্ট কৰোঁ বহুতেই ধুনীয়া কালেকশ্যন আহিছে যিহেতু ইনষ্টাত আপোনালোকে ৰীল পাইছে নতুন কালেকশ্যন আহিছে এতিয়া প্ৰথম কালেকশ্যনটো মই দেখুৱাব ওলাইছোঁ বহুতে 12টি খাৰুটো 4 পাত থকা বিচাৰি আছিলে আৰু সেই খাৰুটো বৰ্তমান আহিছে ধুনীয়া বক্সৰ সৈতে আহিছে যিহেতু আগতে মই দেখুৱাইছিলোঁ 2 পাত থকা আছিল এতিয়া কিন্তু 4 পাত থকা আহিছে আৰু এইখিনি কালেকশ্যন যিহেতু বৰ্তমান বিয়া চলি আছে আৰু বৰ্তমান লগতে আহি থকা
বিয়াসমূহৰ কাৰণে আপোনালোকে লৈ থ'ব পাৰিব বিয়া ধুনীয়া কপাৰ বেজ গল্ড পলিশৰ কালেকশ্যন হয় এইখিনি বহুতেই ধুনীয়া ইয়াৰে সাইজ আপোনালোকে 2.4 2.6 আৰু 2.8 লৈ পাব ডিজাইন এভেইলেবল আছে ডিজাইনবোৰ আপোনালোকৰ ফটো দিয়া হ'ব কিন্তু মই বস্তুটো দেখুৱাই দিছোঁ সাইজ এভেইলেবল একদম পিন্ধিলে সোণৰ পিন্ধা যেন লাগিব গতিকে আপোনালোকে ল'ম বুলি ভাবিলে স্ক্ৰীনশ্বট ল'ব প্ৰাইচটো মই ইয়াতে মেনশ্যন কৰি দিম স্ক্ৰীনত প্ৰাইচটো মেনশ্যন কৰি দিম আজি কালেকশ্যনসমূহ দেখুৱাম প্ৰাইচবোৰ স্ক্ৰীনত মেনশ্যন কৰি দিয়া হ'ব আপোনালোকে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব অসমৰ লগতে অসমৰ বাহিৰত যিকোনো জেগাত আপোনালোকে বস্তুসমূহ পাৰচেজ কৰিব পাৰিব মাত্ৰ চেনেলটো চাই যদি ভাল পাইছে এটা কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব এটা কৰি থৈ দিব ছাবস্ক্ৰাইবটো কৰি থাকিলে যেতিয়া মই ভিডিঅ' দিওঁ আপোনালোকে ন'টিফিকেশ্যনটো সোনকালে পাব নেক্সট দেখুৱাইছোঁ আপোনালোকক এটা দুগদুগী মৰম লগা দুগদুগী যিটো মই পিন্ধি আছোঁ আপোনালোকে চাইজটো নিশ্চয় ধৰিব পাৰিছে আৰু বহুত বেছি গৰমত হেভি কালেকশ্যন এটা পিন্ধিব মন নাযায় তথাপিও ব্ৰাইডেল কালেকশ্যন বহুতে চাব বিচাৰি আছে দেখুৱাই দিম ইয়াৰিংছবোৰ চাওক কেনেকৈ টপত থাকিব দুগদুগী ষ্টাইলত বেক চাইডে টাৰ্চেলত আছে আপোনালোকে এডজাষ্ট কৰি পিন্ধিব পাৰিব একেবাৰে চুটিটো হৈছে এইখিনিতে আহিব আৰু ইয়াতকৈ লং কৰি পিন্ধিব বিচাৰিলে লং কৰি পিন্ধিব পাৰিব টাৰ্চেলডাল চাওক খুবেই ধুনীয়া গুঠনিত আছে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ আহিব একদম ৰিজনেবল প্ৰাইচ অনলি 580 ৰুপিজ শ্বিপিং ফ্ৰী অল অসমত আপোনালোকে শ্বিপিংটো ফ্ৰী পাব ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব আৰু ইয়াৰ মাজতে জনাই দিওঁ 500 পাৰচেজ কৰিলেহে শ্বিপিংটো ফ্ৰী হয় তাৰ তলত হ'লে শ্বিপিংটো এক্সট্ৰা হ'ব এইটো যদি ভাল লাগে আপোনালোকৰ এইটো স্ক্ৰীনশ্বট লৈ ল'ব নেক্সট এটা বহুত ধুনীয়া কালেকশ্যন দেখুৱাব ওলাইছোঁ গোল্ডেন মণিৰ কাম কৰা আছে মাজত এটা জাপি আকৌ তলত গোল্ডেন মণি থাকিব আৰু এটা শিলিখা ডিজাইনত মাদলি ডিজাইনো ক'ব পাৰে তেনেকৈ আছে মই পিন্ধি দেখুৱাইছোঁ আপোনালোকে বুজি পাব আৰু বেক চাইডে টাৰ্চেলত আছে ধুনীয়া এডজাষ্ট কৰি পিন্ধিব পাৰিব এচাক মই পিন্ধি দেখুৱাইছোঁ চিম্পুলত বহুত মৰম লাগিব ডিজাইনটো যিহেতু আপোনালোকে ধৰিবই পাৰিছে এইটো জাপি থাকিব ইয়াৰিংছৰ এনেকৈ অকণমান তিনিখিলা পাতৰ তলত চেইন চিষ্টেম থাকিব আৰু শিলিখাটো থাকিব অৱশ্যে মাদলি ডিজাইন বুলিও ক'ব পাৰি শিলিখা লুকত আছে ভাল লাগিলে স্ক্ৰীনশ্বট লৈ লওক বহুতে মৰম লগা কালেকশ্যন আৰু একদম ৰিজনেবল প্ৰাইচ আছে মাত্ৰ 450 ৰুপিজ মাত্ৰ 450 টকাতে এই ধুনীয়া কালেকশ্যনটো পাই আছে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব মাত্ৰ 4 পিচে আছে 4 গৰাকীকহে দিব পৰা যাব সেই গতিকে যিসকলক লাগে যিসকলে ল'ম বুলি ভাবিছে সোনকালে বুকিং কৰি ল'ব মাত্ৰ 450 ৰুপিজ স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব নেক্সট এটা কালেকশ্যন দেখুৱাব ওলাইছোঁ এইটো চাওক ৰেড ব্লেক কম্বিনেশ্যনৰ 5টা দুগদুগীৰ গল্পতা হয় এইটো একদম ওচৰৰ পৰা দেখুৱাইছোঁ বেক চাইডে এনেকৈ টাৰ্চেলত থাকিব ধুনীয়াকৈ এডজাষ্ট কৰি পিন্ধিব পাৰিব ইয়াৰ কিন্তু কালাৰ অপশ্যন আছে কালাৰ অপশ্যনখিনি মই পিন্ধি বেলেগ এটা ভিডিঅ'ত দেখুৱাওঁ আজি আপোনালোকক দেখুৱাই দিছোঁ ইয়াৰ ৰেড কালাৰ থাকিব গ্ৰীণ কালাৰ আছে আৰু ব্লু ফিৰোজা দুটা কম্বিনেশ্যনত আছে মই এইটো পিন্ধি দেখুৱাইছোঁ যিহেতু কাপোৰযোৰৰ লগত মেচিং হৈছে এইটো পিন্ধি দেখুৱাওঁ ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব চাওক মই পিন্ধি কিনে দেখুৱাইছোঁ বিৰাট ধুনীয়াকৈ মেচিং হৈ গৈছে ব্লেক আৰু ৰেড কম্বিনেশ্যনত আছে ইয়াৰিংছবোৰ এনেকৈ টপত থাকিব মই বহুত ভাল পাওঁ টপ ইয়াৰিংছখিনি কম্বিনেশ্যন ধুনীয়াকৈ মিলি গৈছে যদি আপোনাৰো এনেকুৱা কালাৰ মিলা কাপোৰ আছে লৈ ল'ব পাৰিব স্ক্ৰীনশ্বট ল'ব প্ৰাইচ আহিব মাত্ৰ 299 স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব নেক্সট আপোনালোকক দেখুৱাব ওলাইছোঁ কপাৰ বেজ গল্ড পলিশৰ প্ৰিমিয়াম কোৱালিটিৰ নেকলেছ পিচ এয়া চাওক নেকলেছ পিচ থাকিব বহুত ব্ৰাইডে বিচাৰি আছিলে কপাৰৰ নেকলেছ কাৰণ তেওঁলোকক সীতাহাৰ বেছিকৈ দেখুওৱা কৈ আছিলে এতিয়া মই ভাবিছোঁ আপোনালোকক দেখুৱাই দিওঁ ভিডিঅ'ত দেখুওৱা হোৱা নাছিলে ষ্টেটাছত দিয়া আছিলে এইখিনি কালেকশ্যন মই এডাল পিন্ধি দেখুৱাম এইটো অকণমান বেছি হেভি ডিজাইনত আছে চিম্পলতো পাব আপোনালোকে মই এটা পিন্ধি দেখুৱাই আছোঁ এটা কথা মাজতে জনাই দিওঁ এই যিখিনি কমপ্লিট গোল্ডেন কালেকশ্যন থাকে কেমেৰাত অকণমান ধৰিবৰ প্ৰব্লেম হৈ পৰে বেক কেমেৰাৰ এনেকুৱা ভিডিঅ' দিয়া আছে আপোনালোকে চেনেলটো যদি ভিজিট কৰে ভালকৈ ধৰিব পাৰিব এটা যদি ডিঙিত বেছি লাগি থকাকৈ পিন্ধিব বিচাৰে তেতিয়াহ'লে এনেকুৱা ধৰণৰ হ'ব বেক চাইডে চেইন আছে চেইনত ঘাট অনুযায়ী মাৰি ল'ব পাৰিব আৰু বহুতে ভাবে যেতিয়া গল্পতা এডাল থাকেই অকণমান লুজকৈ পিন্ধিলে ভাল লাগিব সেই চিষ্টেমো আছে ধুনীয়াকৈ চেইনত আছে অকণমান লুজ কৰিও এনেকৈ পিন্ধিব পাৰিব ভাল লাগে তেনেকৈ আপোনালোকে পিন্ধিব পাৰিব ইয়াৰিংছযোৰ দেখুৱাই আছোঁ এইযোৰ থাকিব ইয়াৰিংছযোৰ আৰু ধুনীয়াকৈ এটা ভেলভেট বক্সৰ সৈতে ল'ব পাৰিব কাৰোবাক যদি গিফ্ট কৰিব খোজে তেতিয়াহ'লে গিফ্ট কৰিব পাৰিব জোৰণ হওক বিয়া হওক আপোনালোকে এনেকুৱা কালেকশ্যনবোৰ গিফ্ট কৰিব পাৰিব কপাৰ বেষ্টৰ গল্ড পলিশৰ ধুনীয়া কালেকশ্যন এটা মই আপোনালোকক প্ৰাইচটো স্ক্ৰীনত মেনশ্যন কৰি দিম ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব ভাল লাগিলে দেখুৱাইছোঁ ৰিষ্টক হোৱা এটা কালেকশ্যন লাষ্ট ভিডিঅ'ত এটাত মই দেখুৱাইছিলোঁ এই হাৰডাল বহু ব্ৰাইডে বিচাৰিলে ৰিষ্টক হৈছে এতিয়া ল'ব পাৰিব
ৰিষ্টক হৈছে ল'ব পাৰিব প্ৰাইচটো আছিলে 699 স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব অল আছামত শ্বিপিংটো ফ্ৰী থাকিব ইয়াৰিংযোৰ হেংগিঙত থাকিব খুবেই ধুনীয়া এটা ব্ৰাইডেল কালেকশ্যন ৰাণী হাৰ হয় লংটো এইখিনিলৈ আহিব যিটো একেবাৰে টাৰ্চেলত লগাই কিনে মাৰিছোঁ ইয়াতকৈও যদি লংকৈ পিন্ধিব বিচাৰিছে বেক চাইডে টাৰ্চেল থাকিব ধুনীয়াকৈ পিন্ধিব পাৰিব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব এইটো ৰেড গ্লাছ বিটছত থাকিব স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব পিন্ধিলে খুব ভাল পাব যিসকলে বিচাৰি আছিলে এতিয়া আপোনালোকে ল'ব পাৰিব মাত্ৰ বুকিংটো সোনকালে কৰিব ষ্টক লিমিট আছে আজিলৈ ভিডিঅ'টো এইখিনিতে সামৰিছোঁ বহুত কালেকশ্যন নেদেখুৱাওঁ কাৰণ কালেকশ্যনবোৰ দেখুৱাই থাকিলে ভিডিঅ'টো লং হৈ যাব অলৰেডি আগত 5 মিনিটমান সময় কথা কৰিলোঁ আপোনালোকে হয়তো নিশ্চয় বৰ হ'ব নেক্সট ভিডিঅ'ত আকৌ কালেকশ্যন লৈ আহিম আপোনালোকে কালেকশ্যনসমূহ চাবলৈ ছাবস্ক্ৰাইব কৰি থ'ব বেল আইকনটো ক্লিক কৰি থৈ দিব আৰু ইয়াৰ মাজতে জনাই দিওঁ যিখিনি মই কথা কৈছোঁ বহুতে ভাবিব পাৰে প্ৰমোশ্যনৰ কাৰণে কৰিছোঁ এয়া কোনো প্ৰমোশ্যন ভিডিঅ' নহয় মই এইকাৰণে কাৰণ মই নিজে সেই ষ্ট্ৰাগল ষ্টেজটো পাৰ কৰি আহিছোঁ এটা সময়ত মই কাৰোবাৰ ওচৰত হেল্প বিচাৰিলেও নোপোৱা এনেকুৱা সময় মই পাৰ কৰি আহিছোঁ সেইকাৰণে মই ভাবিছোঁ আপোনালোকক সেই সুযোগটো দিওঁ বহুত নহয় অকণমান হ'লেও মোৰ দ্বাৰা আপোনালোকৰ যাতে সহায় হয় কাৰণ মই ইয়াৰ আগতে কেইগৰাকীমানৰ তেনেকুৱা ভিডিঅ'ত কৈছিলোঁ আৰু তেওঁলোকে যেতিয়া মেছেজ কৰে বা অৰ্ডাৰ আহিছে সঁচাকৈ বহুত বেছি ভাল লাগে সেইকাৰণে মোৰ ভিডিঅ' চোৱা সকলৰ জানে অকণমান হেল্প হয় সেইটো কাৰণে কমেণ্টত আপোনালোকক এইখিনি কাম কৰিব দিছোঁ আপোনালোকে নিশ্চয় বুজি পাইছে কমেণ্টত আপোনাৰ ডিটেইলছসমূহ দি দিব আজিলৈ ভিডিঅ'টো এইখিনিতে সামৰিছোঁ ধন্যবাদ